সাউন্ডটো থাকিলে মই গাম। সকলোকে মৰম জনাইছোঁ আৰু বিদায় দিছোঁ আজি ৰাতিৰ কাৰণে। থেংক ইউ এণ্ড গুড নাইট। আগতে দিল্লীত প্ৰগ্ৰাম হ'লে সি থাকে, এনি টাইম মূলত থাকে আৰু বহুত কাহিনী আছে, সেইবিলাক নকওঁ বাৰু আজি। মাৰপিট হুলস্থুল কিবা কিবি, সি সদায় খালি মূলত থাকে। সি মাৰপিট নকৰে, মাৰপিট মই কৰোঁ। ইন্দ্ৰ আজি আছে সূত্ৰধাৰ হিচাপে। থেংক ইউ। আমি জুবিন গাৰ্গক সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ উদ্যোক্তাসকলক অনুৰোধ জনাইছোঁ। শ্ৰী শ্ৰী ভোগেশ্বৰ মহাপ্ৰভুৰ ৩০০ বছৰীয়া জয়ন্তীৰ সৈতে এটি স্মাৰক, এটি গছপুলিৰে তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰিছে আৰু শ্ৰী শ্ৰী ভোগেশ্বৰ মহাপ্ৰভুৰ মহাত্মৰ এখনি গ্ৰন্থ তেখেতক আগবঢ়াইছে। ভাল লাগিছেনে অনুষ্ঠান উপভোগ কৰি? জুবিন দা আমাৰ সকলোৰে মৰমৰ আদৰৰ জুবিন দাৰ অনুষ্ঠান আমি সকলোৱে উপভোগ কৰিম। তেখেতৰ সহযোগী শিল্পী শতাব্দী বৰা আৰু অমৃতপ্ৰভা মহন্তক আমন্ত্ৰণ জনাইছোঁ। উদ্যোক্তাসকলে তেখেতসকলক সম্বৰ্ধনা জ্ঞাপন কৰিব। শতাব্দী আৰু অমৃতপ্ৰভা। আমি আমাৰ শ্ৰদ্ধাৰ বাদ্যশিল্পী আমি দিগন্তদা বহুত দূৰত থাকে, বৰ প্ৰব্লেম। এতিয়া দিগন্তদা গামোচাখন হোৱাটছআপত পঠাই দিলে হ'ল। আমি এতিয়া পোনে পোনে গৈ দিগন্তদাক উদ্যোক্তাসকলৰ পৰা কোনোবা এগৰাকী গৈ আপোনাক তাতে গামোচাখন দি থৈ আহিব। আকৌ জুবিন দাৰ সংগীতানুষ্ঠানৰ মাজলৈ যাম। আমি সকলোৱে খুব সুন্দৰভাৱে এই অনুষ্ঠান উপভোগ কৰিম। একদম নতুন নতুন গান পাব আৰু এখন অকল গানৰ চিনেমা, মাবিত চাবিত নাই। এখনত অকল গান আৰু ইণ্টাৰেষ্টিংলি মই মাত্ৰ শ্বুটিং কৰিব আহিছোঁ, শ্বুটিং কৰি আহিছোঁ আৰু গোটেই মানে নিজেই চিনেমাখন বনাই ল'লোঁ, নিজৰ কাহিনী। আৰু মই নিজে অন্ধ হৈ ল'লোঁ চিনেমাখনত। চ' মই গোটেই যিমান শ্বুটিং সময় শ্বুটিঙৰ সময়ত মই অন্ধ হৈ থাকিব লাগে। আৰু এনেকুৱা এযোৰ লেন্স অৰ্ডাৰ কৰি এতিয়া পিন্ধি আছোঁ। এতিয়া নামি থাকক, এতিয়া দেখি আছোঁ চবকে। শ্বুটিঙৰ সময়ত মই কাকো নেদেখোঁ, মই অন্ধ। মোক লৈ যাব লাগে, বহাব লাগে। চ' ইটছ ভেৰি ইণ্টাৰেষ্টিং। চ' ছেপ্টেম্বৰত ৰিলিজ কৰিম। সকলোকে আহ্বান জনাইছোঁ, সকলোৱে চাবলৈ আহিব। ৰৈ দিনলে তাৰ কাম দেখাব কিন্তু এতিয়া খালি বেছি দেৰি নকৰোঁ, কাৰণ এইফালে আমাৰ এটা জেনেৰেটৰ জ্বলি গ'ল, আকৌ এটা লগাইছে। এইবোৰ মানে বৰ ৰিস্কি কাম। ইমান মানুহ আছে, ল'ৰা ছোৱালী আছে, মানুহ আছে। মই হেল্ল' অদৰকাৰী লাইটবিলাক অফ কৰি দে। যেনেকৈ এন্ধাৰটা কাম দে। হা সাউন্ডটো থাকিলে মই গাম।
সকলোকে মৰম জনাইছোঁ আৰু বিদায় দিছোঁ আজি ৰাতিৰ কাৰণে। থেংক ইউ এণ্ড গুড নাইট। আকৌ আহিম।